এয়া চাওক, মই দেখাইছোঁ, এয়া এটা তলা, দুইফালে দুটা তলা লাগিছে আৰু তলা ওলমিল আৰ্টফেডত। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সকলোফালে ষড়যন্ত্ৰ কৰিছে, এতিয়া শেহতীয়াভাৱে আৰ্টফেডত এয়া তলা ওলমিছে। সংগোপনে লোৱা সিদ্ধান্তৰ পিছতে, কেবিনেটত সংগোপনে লোৱা সিদ্ধান্তৰ পাছতে এতিয়া দেখা পোৱা গৈছে যে চৌদিশে চৰ্চা চলিছে, সকলোবোৰ বিক্ৰী কৰিছে, ব্যক্তিগত খণ্ডলৈ দিছে, নিলাম কৰিছে, শেহতীয়াভাৱে আৰ্টফেডত এতিয়া তলা ওলমিছে। এক গভীৰ ষড়যন্ত্ৰ কৰি আৰ্টফেড বন্ধ কৰিলে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে। যিহেতু শেহতীয়াভাৱে দেখা পোৱা গৈছে যে প্ৰতিটো সম্পদ, ৰাজহুৱা প্ৰতিষ্ঠান ব্যক্তিগতকৰণত লাগিছে বিজেপি নেতৃত্বাধীন হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে, শেহতীয়াভাৱে আৰ্টফেড বেচা কিনা নিগম, সেই যি নিগমো কেবিনেটত সংগোপনে লোৱা সিদ্ধান্তৰ পাছতে চৰ্চাত আহিছে যে যি আৰ্টফেড বেচা কিনা নিগম সেইটোত তলা ওলমি, ইতিমধ্যে দেখা পোৱা গৈছে যে তলা ওলমিছে। ইয়াত একো তেওঁলোকে যি গোপনে লোৱা কেবিনেটৰ সিদ্ধান্তৰ বিৰুদ্ধে পাছতে এতিয়া খুব উজাৰিছে বিভিন্ন কৰ্মচাৰী সংস্থাই, তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে বা তেওঁলোকে খুব উজাৰিছে যে কিয় চৰকাৰে নিজ আমাৰ সম্পদসমূহ এপদ দুপদকৈ আমাৰ সম্পদসমূহ কিয় এনেকৈ ব্যক্তিগতকৰণ কৰাৰ দিশত আগবাঢ়িছে। মোৰ লগত সতীৰ্থত ভিডিঅ' জাৰ্ণেলিষ্ট শ্যাম আছে, শ্যামে ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখাব যিহেতু মই বৰ্তমান আৰ্টফেডত আছোঁ। আৰু যিহেতু দেখা পোৱা গৈছে যে অসম বিক্ৰী কৰা ষড়যন্ত্ৰ নামিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ, তলা ওলম্ব আৰ্টফেড আৰু যি বেচা কিনা নিগম আৰু দেশ বিক্ৰী কৰা ষড়যন্ত্ৰত এতিয়া নামি পৰিছে যে মোদী চৰকাৰ। শেহতীয়াভাৱে বিজেপি শাসিত চৰকাৰখনে এফালৰ পৰা বিক্ৰী কৰি গৈছে ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠানসমূহ আৰু ৰাজহুৱা খণ্ডৰ ইটোৰ পাছত সিটোকৈ গতাইছে ব্যক্তিগত খণ্ডৰ হাতলৈ। আৰু ইতিমধ্যে আৰ্টফেড বন্ধ কৰাৰ সিদ্ধান্ত লৈছে অসম চৰকাৰে, বেচা কিনা নিগম বন্ধ সিদ্ধান্ত অসম চৰকাৰৰ। জুলাই মাহত ৰাজ্যৰ যি কেবিনেট হৈছিলে, কেবিনেটে সেই গোপনে লোৱা সিদ্ধান্ত আৰু ইতিমধ্যে সেই সিদ্ধান্ত ফাদিল হৈছে। আৰু যিহেতু হস্ততাঁত ৰেচন বিভাগৰ সচিবে দুয়োটা বিভাগৰ পৰিচালক সঞ্চালকলৈ দিছে জাননী, আৰু যি জাননীৰ জৰিয়তে ফাদিল হৈ পৰিছে চৰকাৰৰ ষড়যন্ত্ৰ। জুলাই মাহত যিহেতু লোৱা হৈছিল কেবিনেটৰ এই গোপন সিদ্ধান্ত, যাকে লৈ এতিয়া দেখা পোৱা গৈছে চৌদিশে চৰ্চাত আছে। ঢাক ঢোল বজাই থকা সময়তে যিহেতু দেখা পোৱা যায় যে বিভিন্ন সময়ত শাসনাধিষ্ঠ বিজেপি চৰকাৰখনে ঢাক ঢোল বজাই থাকে। এতিয়া শেহতীয়াভাৱে স্বাধীনতা দিৱস সমাগত আৰু আজি যিহেতু 10 তাৰিখ আৰু মাত্ৰ 4টা দিন আছে, আৰু সেই 4টা দিনত এতিয়া দেখা পোৱা গৈছে যে প্ৰত্যেক বছৰে যি আৰ্টফেড কিনা বেচা আৰ্টফেডত ইয়ালৈকে অনা হয় জাতীয় পতাকাসমূহ, কিন্তু এইবাৰ শেহতীয়াভাৱে দেখা পোৱা গৈছে যে তেনে কোনো উৎসাহ নাপায় বা এতিয়ালৈকে আনিব পৰা নাই যিহেতু বন্ধ কৰাৰ ষড়যন্ত্ৰ চলিছে। আৰু ইয়াত যিসকল কৰ্মচাৰী আছিলে আজি তেওঁলোকে প্ৰায় 18 মাহ ধৰি তেওঁলোকে যি দৰমহা পোৱা নাই, কিন্তু তেনেদৰে বিনা বেতনত তেওঁলোকে কাম কৰি আছে। আৰু যাকে লৈ এতিয়া দেখা পোৱা গৈছে যে ক্ষুব্ধ হৈ পৰিছে একাংশ, যিহেতু শেহতীয়াভাৱে যিসকল ইয়াত আৰ্টফেডত কৰ্মৰত কৰ্মচাৰী আছে তেওঁলোকে 18 মাহে তেওঁলোকৰ প্ৰাপ্য মজুৰিৰ পৰা বঞ্চিত হৈ আছে। আৰু এতিয়া শেহতীয়াভাৱে দেখা পোৱা গৈছে যে প্ৰতিটো সামগ্ৰীয়ে প্ৰতিটো সম্পদ এতিয়া দেখা পোৱা গৈছে যে আমাৰ ৰাজহুৱা সম্পদ ব্যক্তিগতকৰণত যুঁজাত লাগি পৰিছে, ইটোৰ পাছত সিটো বস্তু নিলামত দিছে বিজেপি শাসিত চৰকাৰখনে। আৰু শেহতীয়াভাৱে এইটো যি আৰ্টফেড আছে ইয়াতো কিন্তু এতিয়া দেখা পোৱা গৈছে যে তলা ওলমিব, ইতিমধ্যে সেই সিদ্ধান্ত লৈ পেলাইছে অসম চৰকাৰে, যাকে লৈ এতিয়া খুব উজাৰিছে একাংশই। আৰু এতিয়া শেহতীয়াভাৱে কৰ্মচাৰী সংস্থাইও খুব উজাৰিছে যে কিয় বাৰে বাৰে আমাৰ সম্পদসমূহ ব্যক্তিগতকৰণত লাগি পৰিছে বিজেপি চৰকাৰ। শেহতীয়াভাৱে যিহেতু আৰু মাজত 4টা দিন আছে, তাৰপাছতে স্বাধীনতা দিৱস, স্বাধীনতা দিৱসৰ পূৰ্বে যিহেতু প্ৰত্যেকবাৰে ব্যস্ত হৈ পৰে আৰ্টফেড, কিন্তু এইবাৰ যিহেতু তেওঁলোকে অত মাহে তেওঁলোকে দৰমহাৰ পৰা বঞ্চিত হৈ থাকিব লগা হৈছে, কিন্তু সেই উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা নাই। সমাগত হয় 15 আগষ্ট সমাগত, প্ৰতি বছৰে যিহেতু ইয়াত আৰ্টফেডৰ পৰা পতাকাসমূহ বিভিন্ন প্ৰান্তত বিক্ৰী কৰা যায়। যিহেতু যোৱা বছৰে মন্ত্ৰীয়ে কৈছিলে যে ঘৰ তিৰংগাৰ ব্যৱস্থা কৰা হ'ব, আৰু অসমতো দেখা পোৱা গৈছিলে যে পতাকাসমূহ বিক্ৰী কৰা হৈছিলে। এতিয়া আপোনালোকৰ এই বছৰ মানে আৰ্টফেডৰ পৰা কেনেদৰে বিক্ৰী কৰা হৈছে বা কি মানে চানমাৰীৰ যোনটো খাদীবুট হয়, খাদীবুটৰ পৰা আমি পতাকা প্ৰত্যেক বছৰে আনো, আৰু এতিয়া আমাৰ যোগাযোগ কৰি আছে, তাৰ পৰা আমি পতাকাটো কালেকশ্যন কৰিম। আৰু ধৰিলে আমাৰ ভালেই চাইলোঁ, আমাৰ তাত বিচাৰি আহে, আমিতো হেলনুমৰ হেৰিটো, কিন্তু পতাকাটো আপোনাৰ খাদীবুটৰ পৰা আহে আৰু আমাৰ নিজা প্ৰডাকশ্যনৰ পৰা।
এবাৰ যেহেতু এতিয়া শেষতীয়াভাৱে চৰ্চাত হৈছে যে বন্ধ হোৱাৰো কথা আছে, কিন্তু এতিয়ালৈকে আপোনালোকৰ অনা হোৱা নাই, যিহেতু আগতে ইয়াৰ আগৰ পৰাই আপোনালোকে প্ৰস্তুতি চলাই দিয়ে, এমাহমানৰ আগৰ পৰাই প্ৰস্তুতি চলায়। এতিয়া অনাৰ কথা আছিল, কিন্তু আমি এতিয়া আৰু কিবা দেখা পালোঁ যে আপডেট বন্ধ হ'ব, সেই বিষয়টো আমি ডিটেইলছ গম নাপাওঁ। মই চেলছত আছোঁ, এতিয়া তাকে দুখো লাগিছে, এতিয়া বস্তু কি কৰে ছাৰহঁতে গম পাব আৰু। এতিয়ালৈকে যাৰ বাবে অনা অনাই হোৱা নাই, এতিয়া বস্তু অনাৰ কথা আছিলে, এতিয়া যে বন্ধ যদি হয় আৰু চেল কেনেকৈ কৰিম, সেই আগত ছাৰহঁতে নিশ্চয় কিবা এটা আলোচনা কৰিব সিহঁতে।